অসমত আটাইতকৈ ডাঙৰ জিলা হৈছে কাৰ্বি আংলং জিলা। কাৰ্বি আংলং বুলি ক'লে আমি শান্তিপূৰ্ণ সেউজীয়া আৰু প্ৰাকৃতিক সৌন্দৰ্যৰ কথা মনলৈ আহে। কাৰ্বি আংলং বাস কৰা কাৰ্বি লোকসকলৰ লিখিতভাৱে ইতিহাস নাই যদিও জনজাতিটোৰ লোককথা আৰু লোকগীতবোৰত কাৰ্বি লোকসকলৰ পূৰ্ব ইতিহাসৰ কথা উমান পোৱা যায়। কাৰ্বি জনজাতিটো ক'ৰ পৰা আহিল, উৎপত্তি কেনেকৈ হ'ল, এইবোৰ সকলোবোৰ কথা জনজাতিটোৰ লোককথা আৰু লোকগীতত পোৱা যায়। কাৰ্বি আংলঙত কাৰ্বি লোকসকলৰ ইতিহাসৰ লগত জড়িত ঠাই আৰু পূৰ্বৰ কাৰ্বি লোকসকলৰ কৰ্মৰত ঠাই আৰু চিহ্নবোৰ বৰ্তমানে পশ্চিম কাৰ্বি আংলঙত সজীৱ হৈ আছে। ঠিক এনেদৰে কাৰ্বি লোককথাত পোৱা এটা হলৰ নাম বিচিক্ৰিয়াবি। পশ্চিম কাৰ্বি আংলং চিন্থং সমষ্টিৰ অন্তৰ্গত আমটেৰেঙৰ পৰা প্ৰায় 1.5-2 কিলোমিটাৰ নিলগত অৱস্থিত এই বিচিক্ৰী হ্ৰদ। উচ্চ পাহাৰৰ টিঙত থকা বিচিক্ৰী হ্ৰদৰ কৌতূহল কাহিনী। বিচিক্ৰী হ্ৰদৰ ৰহস্য বৰ্তমানেও কোনেও সন্ধান কৰিব পৰা নাই। বৰ্ষাকালত ধাৰাসাৰ বৰষুণৰ বতৰত হ্ৰদৰ পানী শুকাবলৈ ধৰে, কিন্তু শীতকালত খৰাং বতৰত হ্ৰদৰ পানী পৰিপূৰ্ণ হৈ পৰে। কাৰ্বি আংলং বিচিক্ৰী হ্ৰদৰ আশে পাশে পূৰ্ব জনবসতি চিন মাটিৰ বাচন বৰ্তন টুকুৰাবোৰ পোৱা গৈছে। কাৰ্বি লোকসকলৰ বিশ্বাস যে বিচিক্ৰী হ্ৰদ মানৱসৃষ্ট, কিন্তু কিছুমানে 15 শতিকাৰ মানৱসৃষ্ট বুলিহে কয়। কাৰ্বি লোকৰ বিশ্বাস যে বিচিক্ৰী হ্ৰদ এখন ভাগ্য চোৱা হ্ৰদ। হ্ৰদত গৈ যদি মাছ দেখে তেন্তে লক্ষ্য পূৰণ হয় বুলি বিশ্বাস কৰে। কাৰ্বি লোকৰ কথাত বিচিক্ৰী হ্ৰদৰ সৃষ্টি এনেধৰণৰ। আদিম যুগত তিৰিকাম ৱালা বোলা এজন ৰজা আছিল। ৰজাঘৰত গৰু চৰাবলৈ গৰখীয়া জাংৰেছ নামৰ ল'ৰা এজনো আছিল। জাংৰেছ কোনো ধৰণৰ মানুহৰ নাম নহয়, জাংৰেছ অসমীয়া প্ৰতিশব্দ ঘাটমাওৰা। ৰজাঘৰত গৰখীয়া বিনিময়ত জাংৰেছ এটা গৰু দি পঠায়। এদিন জাংৰেছ সপোনত গৰুটোৱে ক'লে যে তুমি কোনো ধৰণৰ চিন্তা কৰিব নালাগে, তোমাৰ যি লাগে মোৰ দুটা সিঙতে আছে। সেইমতে গৰু সিঙৰ পৰা প্ৰয়োজনৰ বস্তুবোৰ লৈ সুখেৰে দিন কটাবলৈ ধৰে। এই কথা শুনি ৰজাই জাংৰেছৰ গৰু আনিবলৈ আদেশ দিয়ে। আদেশৰ মতে গৰু আনি গৰু কাটিব লওঁতে জাংৰেছে গৰু নেজটো ধৰি গুৰুৱে উৰি অন্তৰ্ধান হ'ল। উৰি আহি চিন্থং অঞ্চলত উপস্থিত হয়। পাছত গুৰুৱে ক'লে যে মই মৰিম, কিন্তু মোক শগুণ বাঘ বা ভালুক খাব নিদিবা, মাটি পোক খাব দিবা বুলি ক'লে। গৰু মৰা 3 দিনৰ পাছত মাখি পোকবোৰ মানুহলৈ পৰিৱৰ্তন হয় আৰু জাংৰেছ ৰজা বুলি মানিলে। জাংৰেছ ক'লে যে পানী খাবৰ বা পানী তুলিবৰ বাবে লাংটেং অৰ্থাৎ বান্ধ বান্ধিব লাগিব। চাকৰি চাকৰ অৰ্থাৎ নগৰ চাকৰসকলে পাহাৰত এটা বান্ধ বান্ধিলে। চাকৰি চাকৰে বান্ধা বানৰ বাবে বিচাকৰি নাম হ'ল। বিচাকৰিৰ পৰা বৰ্তমান বিচিক্ৰী পৰিণত হয়। মনোজ লোকেলিটি কাৰ্বি আংলং।